যিমান দল সংগঠন আছে চবৰে দিছে পঞ্চায়তৰ পৰা দিছে কণ্টেলৰূপে দিছি মেডিকেলৰ পৰা দিছি ইমান ইয়াতো আছে না বাবু নাই দে মই দেখাব লগা বুঢ় আছে দেখাম দে কিবা কৰি থাকো চাই থাকক আহি গেলো পথোৱে দেহা আছে গৰম উঠাই লম দেহা গৰম উঠি লাভ দেহা গৰম টাইমত উঠাবা দেহা গৰম এতিয়া ঠাণ্ডাৰ দিনত মই কি কৰিছো জানা ঠাণ্ডাৰ দিনত মানুহ দেহা চাই গৰম উঠবা লাগে ঠাণ্ডা লাগি থাকে মই কথা এটা কৈছো

কিহৰ কি চলালে যদি এনেকে ৰখি থাকে কেনকে গম পাবি তলত কবা শব্দ মাথাটো নাই চললে গম পাই বোলে এতিয়া সিনকে গম পাবিটো আৰু ইত্যাদি আমাক ডাঙৰ ডাঙৰ কথা কৈছিলি ভিডিঅ' কল কৰিব যাওঁ কিবা কৰিবা যাওঁ কিয় গুচি আহিলি ফোন কৰিছিল মন ধৰণে বিজি নাই দিবা বুলি কৈছিলে গম পাইছ দা গাই মানে আমি ভাবি আছো যে পিকনিক যাম বুলি অলপ পিকনিক যাব বোলা মই যাম দিবা না মানে কিনা মোৰ লগত আছে দহ টকা যাবা কেতিয়া গেলি নালি পিকনিক নাযাওঁ বাৰু ধৰা যাব পাৰিম না নহৰু আপোনালোকে কবচোন নাযাওঁ বা কবচোন অলপ বুজে কব ধৰক দহ টকা দহ টকাত পোৱা জাগা নাই কতো আছে হা আছে কওক গেলি যাবা একেলা এইবাৰ তুমি কি জানা এটা নদী থাকিব আৰু এখন পাহাৰ থাকিব দেখা পাই না নদীৰ লাইট বাৰচন এলা আছে মাছ তাছ মাৰি থকা মানে চিঙৰা এটা লৈ খাই দিলা জেগাও আছে বঢ়িয়া চব মানে বহক ঘুম নাৰ নাৰত তুমি যি কৰ যি কৰো কৰ এ মানে বহক ঘুম আৰু এইটো

পাঁচটা পাঁচটা পাত লাগছিল আৰু চাৰিটা চাৰিটা কাটি এটা কেইটাকে আছে ভাবকচোন দুটা মাজৰ পাতটো আছে এক লাই মাটি লি আছে কলত ঠানি থাকে কলত ঠাৰি থাকে কলত ঠানি থাকে গাইছৰ পৰা ডাঙৰ পথৰ এই দুটা কথা কাজিয়া কৰিব আপিৰ কথা কৈ আছিলে আপি মেছেজ কৰা বুলি কৈছি গাৰ্লফ্ৰেণ্ড পাবলৈ আপিৰ কমাইছি না এনে লেবেল ল মোক কলা বুলি সঁচাই পাইছো কমেণ্ট চেকশ্যনত মই মানে এতিয়া কি হৈছে যিহেতু মই পাইছো আৰু কমেণ্ট চকচনত কিয় কমেণ্ট কৰিব হোৱাটছএপত কমেণ্ট কৰিব ইমান কি হৈছে জ্বলে মোৰ তাৰপৰা হে অনক ন মই এটাই কথা কৈছো হিংসা নকৰিবা চেষ্টা কৰা তোমাৰো হে নান হৈ যাব তোমাৰো পিন্ধি নহয় ইমান জ্বল কিয়নো তুমি যি কলা বুলি মাত মাহৰ বস্তুবিলাক নমস্কাৰ ৰাইজ বিপদত পূজা পূজা হা বিচৰি বনাই হা বিচৰি মাতা হলে ভাল হয় আৰু দুইযোৰ বগা মাৰা লাগে ডিমা পাৰা নহয় নাপাত চিৰা উপায় নহয় চিয়াৰ নহয় কিবা পাৰি বাৰু কিন্তু কোনোবাই যদি পাই আমাৰ খবৰ দিলে মই জনাই দিছো গাইছো কাৰোবাৰ যদি মাতা আৰু পাৰা বগা পাৰা আছে জনাবচোন লগা আছে পূজাৰ কাৰণে এনেই নহয় নহয় পূজাৰ কাৰণে লগা আহি ত' যদি আছে কমেণ্ট কৰি জনাই দিব আপোনালোকক এটা এনাও কৰি দিওঁ আমাৰ গাঁৱত গণ্ডিয়াত মানে পদ্ধতিত কেৰাম প্ৰতিযোগিতা হ'ব মানে এৰে আগত তিনবাৰ হৈছে মানে এইবাৰ চাৰি নম্বৰ হ'ব আৰু হ'ব তো একো হ'ব কিন্তু দক যদি কোনোবা খেলবা জানে বা খেলিব ইচ্ছুক যোগাযোগ কৰিলেই হ'ল মই পোষ্টাৰখন দি দিম ভিডিঅ'টো বঢ়িয়াকে ত' মই পুৰস্কাৰটো কৰি দিছো পুৰস্কাৰ আমাৰ তাৰিখ প্ৰথম পুৰস্কাৰ হ'ব দুই হাজাৰ পাঁচশ এটা আৰু ভৰ্তি মাছ হ'ব

ধন্য তুমি ধন্যকৰে পাছত নিজে আনি থাকিম ভাল্তু ভাল ভিডিঅ' চাই লওক বাই